হয়, অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী তথা যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ আজি উপজাদিন আৰু সমগ্ৰ ৰাজ্যতে দেখা গৈছে তেখেতৰ যি অনুৰাগীসকল আছে সেই অনুৰাগীসকলে তেখেতৰ জুবিন গাৰ্গৰ জন্মদিন উদযাপন কৰিছে আৰু তেখেতক শুভেচ্ছা জ্ঞাপন কৰিছে। আৰু আমি এই মুহূৰ্তত উপস্থিত আছোঁ জাগীৰোডত, আৰু জাগীৰোডত আমাৰ সৈতে উপস্থিত আছে জুবিন গাৰ্গৰ অনুৰাগী, বিশেষ অনুৰাগী জুনিয়ৰ জুবিন খ্যাত ইয়াদুল আলী। আৰু ইয়াদুল আলীক আমি প্ৰথমতে স্বাগতম জনাইছোঁ। আজি যিহেতু আপোনাৰ প্ৰিয় শিল্পী, আপোনাৰ আইডল জুবিন গাৰ্গৰ উপজাদিন, কি ক'ব উপজাদিনত আপুনি কেনেদৰে শুভেচ্ছা জনাব? হয়, দাদাক প্ৰথমতে নমস্কাৰ জনাইছোঁ আৰু অসমবাসী ৰাইজকো নমস্কাৰ জনাইছোঁ। আৰু দাদাৰ আজি জন্মদিন উপলক্ষে জুবিন দাক মোৰ অন্তৰৰ পৰা শুভেচ্ছা জনাইছোঁ। জুবিন দা সদায় ভালে থাকক আৰু জুবিন দা সদায় আমাৰ কাৰণে থাকক। জুবিন দাই ভাল ভাল গীত আমাৰ কাৰণে উপহাৰ দিয়ক। জুবিন দাৰ গীতবোৰ শুনি শুনি আমি ডাঙৰ হোৱা, যাতে জুবিন দাই ভালে থাকক তাৰে কামনা কৰোঁ। আৰু জুবিন দাক জন্মদিন উপলক্ষে জুবিন দাৰ এটি গীত মই জুবিন দাৰ বাবে গাব খুজিছোঁ। আৰু জুবিন দাৰ বাবে এটি গীত গাই দিছোঁ। হে হৰি সম্বৰণ দেহা তোমাৰ, এ প্ৰীত বসন মোৰ হৰি হৰি, হে প্ৰীত বসন চৰণে নপুৰ প্ৰভু কমল চন, কৰ্ণত কুণ্ডল তোমাৰ মাথে ময়ূৰাৰ পাখি। এ হৰি সম্বৰণ দেহা তোমাৰ, এ প্ৰীত বসন মোৰ হৰি হৰি, হে প্ৰীত বসন। এয়া হৈছে জাগীৰোডৰ ইয়াদুল আলী, আৰু মাইক্ৰফোনটো হাতত পালেই কেৱল জুবিনৰ গান গাইহে তেওঁ ভাল পায়, আৰু সৰুৰে পৰা তেওঁ জুবিনৰ একান্ত অনুৰাগী। আৰু আজি যিহেতু জুবিন গাৰ্গৰ উপজাদিন, এই বিশেষ দিনটোত আৰু কি ক'ব জুবিন গাৰ্গৰ, আৰু বেলেগ কিবা এটা গান শুনাব নেকি? হয়, আৰু জুবিন দাৰ আৰু এটি গীত জুবিন দাক জুবিন দাৰ বাবে মনৰ নিজানত খুবেই ভাল পাওঁ গীতটো, সেই গীতটো গুণগুণাই দিছোঁ অলপ। মনৰ নিজানত জোনা কাচিলে তোমাৰ মৰমৰ সুবাসানিধু, হঠাতে শুকালে পোহৰত ফুলনি নীলিমাৰ মাজতো নাথাকা, যে তুমি নাহিবা বেদনা হৈ বুকু ভৰা, মনৰ নিজানত জোনা কাচিলে তোমাৰ মৰম খুবা সাৰিলো। হয় হয়, আৰু কথা পাতিম আৰু গান শুনিম। প্ৰথমতে আপোনাৰ বিষয়ে কিছু কথা জানো যে আপুনি একেবাৰে এটা সাধাৰণ পৰিয়ালৰ একেবাৰে সাধাৰণ যুৱক, আৰু প্ৰায় দিন হাজিৰা কৰি আপুনি এই পৰিয়ালটো পোহপাল দিয়ে, কি কৰে আচলতে আপুনি? হয়, মই গাড়ীত কাম কৰোঁ, গাড়ীত লেবাৰ কৰোঁ, গাড়ীত কাম কৰি কৰি খাওঁ, আৰু দেউতাৰ পাণ দোকান আছে, এনেকুৱাই মানে ধৰক চলি আছোঁ। আৰু বহুত আশা যাতে গীতৰ জগতখনত আগবাঢ়ি যাব পাৰোঁ, ৰাইজে আঁকোৱালি লয়, আৰু জুবিন দাও যিহেতু আশীৰ্বাদ দিছে, ৰাইজেও যাতে আশীৰ্বাদ দিয়ে তাৰে কামনা কৰোঁ আৰু মই। কিছুদিন পূৰ্বে জাগীৰোডৰ যি সীতা জখলা দুগ্ধ উৎপাদক সমবায়ত জুবিন দা আহিছিলে, আৰু তেতিয়া আপুনি তেখেতক সাক্ষাৎ কৰিছিলে, কি কৈছিলে তেতিয়া আপোনাক? হয়, সাক্ষাৎকাৰ কৰিছোঁ, গীত গাইছোঁ, খুবেই ভাল পাইছে জুবিন দাই, আৰু কৈছে যে ভালে হৈছে আহিবি, মই গোটেইখিনি তোৰ কাম কৰি দিম। মই নিজৰ গান এটা গাইছিলোঁ, গানটো ভাল পাইছে, গা ভাল পাই কৈছে আহিবি মই গানখিনি কৰি দিম আৰু কৈছে। তেখেতৰ গীত এতিয়াও তেখেতৰ আগত সিদিনা গুণগুণাইছিলে, সেই গানটো অলপ আমি শুনিব পাৰিম নেকি? হয়, নিশ্চয় গাইছোঁ। তোমাতে আদি জনাদি তোমাৰ নামৰ জাগিনী, উঠৰে
তৃষা সামরি দুহাতর কুম জাগুরি পরশিও যায় নামরি আবেগত বাগর সলরি উষাহর গভীর প্রিয়াহ তোমাতে লিখা জীবনী তুমি যে পপিয়াত আকাশত বুটিতো তুমি যে আবদি ধরা ভিতরে বাহিরে ধন্যবাদ জুবিন গাৰ্গৰ কেতিয়াবা সাক্ষাৎ এইবাৰ যিহেতু আপুনি কৈছে যে বহুদিনৰ পৰা আশা আছিলে আচলতে কেতিয়াৰ পৰা আপুনি তেখেতৰ প্ৰতি মানে ইমান আকৃষ্ট হ'লে বা তেখেতৰ গীত আপুনি গুণগুণাবলৈ আৰম্ভ কৰিছে হয় মানে বহুত সৰুৰ পৰাই জুবিন দাৰ যেতিয়া গীত শুনিছোঁ যেতিয়া মই জানা শুনা হৈছোঁ তেতিয়াৰ পৰাই স্কুল পঢ়ি থাকোঁতেও জুবিন দাৰ গীতবোৰ শুনো শুনি শুনি মানে যেতিয়া মই গান গোৱা ধৰিলোঁ তেতিয়া ৰাইজে ক'লে আমাৰ গাঁৱৰ অভিজিত হাজৰিকা তেওঁ মোক বহুত হেৰি কৰিছে সহায় কৰিছে গীতৰ জগতখনত গীটাৰ নিজৰ গীটাৰ লৈ মোক বহুত শিকাইছে মানে ধৰক কিছুমান বস্তু গানৰ কিছুমান স্কেল কিছুমান বস্তু থাকে সেইবোৰ শিকাইছে শিকাই তেতিয়া মানে মোৰ জুবিন দাৰ মোৰ লগ হোৱা বহুত হেঁপাহ কেতিয়া লগ পাম আমি আয়োজন কৰি আছিলোঁ আমি গোটেই সময় যে আমাৰ লগৰকেইটাই যে জুবিন দাৰ ওচৰত যাম জুবিন দাৰ ঘৰত যাম যাই জুবিন দাৰ লগ কৰিম জুবিন দাৰ ওচৰত গান গাম সেই আশাত আছিলোঁ বহুত দিন আমাৰ পলাগুৰিতো ফাংচন হৈছিল তাত আহিছিল তাত লগ নাপালোঁ আমলিঘাটতো আহিছিলে চিতাজখলাত মৰিগাঁও দিৱসত তাতো লগ কৰিব নাপালোঁ মানে কিহৰ কাৰণে লগ কৰিব নাপালে আচলতে আৰক্ষীয়ে বাধা দিছে বুলি শুনিছোঁ হয় আৰক্ষীয়ে বাধা দিছে বহুত নিৰাপত্তাৰ কথা থাকে জুবিন দা আহিলে বহুত থাকে তোৰ ছিকিউৰিটি গাৰ্ড থাকে তাত যাম বুলি ভাবিছোঁ নাই নিদিলে যাব বহুত আশা ৰৈ গ'ল সেইদিনা ওপৰৱালাৰ কি ওপৰৱালাই চাইছে চাগে তাকেই জুবিন দা আহিলে জুবিন দা লগ পাই গ'লোঁ আৰু চিতাজখলাত আৰু এটা গান আৰু এটা গীত জুবিন দাৰ আগত মই গুণগুণোৱা গীতটি গাইছোঁ মোৰ নিজৰ গীতটি মোৰ মনৰে কইনাজনী তই হবি নে মইনাজান বুকুতে লিখা তোৰে নাম সঁচাকে তোক মই ভাল পাওঁ মৰম বুকুত আছে বহুত দিবলৈ জাননে তোক হবি নে তই সঁচাকৈ জীৱনৰে লগৰি মোৰ হে ৰাখিম বুকুত মৰম যাচি থাকিবি চুনু মলি মই ৰজা মোৰ তুমি ৰাণী মই ৰজা মোৰ তুমি ৰাণী আপোনাক সকলোৱে মধ্য অসমৰ প্ৰায় মৰিগাঁও নগাঁও জিলাৰ মানুহে আপোনাক জুনিয়ৰ জুবিন বুলি কয় কেনেকুৱা লাগে তেতিয়া আপোনাৰ হয় মই সকলোকে কওঁ জুনিয়ৰ জুবিন ধৰক মই জুবিন দাৰ গীত গাওঁ জুনিয়ৰ জুবিন ক'লে বেয়া লাগে আৰু কিয় জুবিন দাৰ গীতবোৰ গাই থাকোঁ জুবিন দাক ভাল পাওঁ অন্তৰৰ পৰা ভাল পাওঁ সেয়েহে বহুতো শিল্পীৰ গীত গাওঁ মানে জুবিন দাক বিশেষকৈ বেছিকৈ ভাল পাওঁ মই সেইকাৰণে জুবিন দাৰ গীতবোৰ গাওঁ মানে জুনিয়ৰ জুবিন ক'ব নালাগে আৰু যে জুবিন দাৰ গীত গাওঁ বুলি সেনেকুৱা ক'লে হ'ল আৰু জুবিন অনুৰাগী ক'লেও ভাল হয় জুবিন অনুৰাগী ক'লেও ভাল লাগিলে ভৱিষ্যতে আৰু কি পৰিকল্পনা আছে কিবা নিজৰ গান ৰেকৰ্ডিং বা জুবিন দাৰ গানে আপুনি গাই যাবনে নে কেনেকুৱা ধৰণৰ পৰিকল্পনা ভৱিষ্যতে গান মই বহুতো লিখি থৈছোঁ মানে যিহেতু মোৰ পুনৰ সাধ্য নাই যে মই ৰিলিজ কৰিম যিহেতু এটা গীতৰ কথা কৈছে জুবিন দাৰ ৰিলিজ কৰি দিব যিটো গীতটো গালোঁ মই জাষ্ট মোৰ মনৰে কইনাজনী সকলো আশীৰ্বাদ কৰিব যাতে গীতটি ভালদৰে ওলাই আনিব পাৰোঁ তাৰে কামনা কৰোঁ আৰু মই কিছুদিন পূৰ্বে জুবিন দা অসুস্থ হৈছিলে ঠিক অসুস্থ হোৱাৰ আগদিনাই আচলতে আপুনি হয়তো জাগিৰত লগ পাইছিলে তেখেতক সেইদিনা জুবিন দাৰ আগত আপুনি গানো গাইছিলে তাৰ পিছদিনা অসুস্থ হ'ল সেইদিনাও আপুনি আমি দেখিছোঁ যে আপুনি মানে প্ৰাৰ্থনা কৰিছে যে তেখেতৰ সুস্বাস্থ্য বা তেখেতৰ দীৰ্ঘায়ু হওক তেখেত অতি শীঘ্ৰে সুস্থ হৈ উঠক কি ক'ব হয় জুবিন দা অসুস্থ হোৱা দেখা পাই মানে মনটোত বহুত বেয়া লাগিছিল আৰু জুবিন দাৰ বাবে বহুত দুৱা প্ৰাৰ্থনা কৰিছোঁ জুবিন দাক সদায় ভালে থাকক জুবিন দা যাতে ভাগৰি নাযায় তাৰে কামনা কৰোঁ আৰু ধন্যবাদ আৰু ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ এয়া আছিলে জাগীৰোডৰ ইয়াদুল আলী আৰু আজি যিহেতু হাৰ্টথ্ৰব জুবিন গাৰ্গৰ উপজা দিন আৰু এই উপজা দিনত তেখেতৰ বিশেষ অনুৰাগী এই ইয়াদুল আলীয়ে যিহেতু তেওঁ জুবিন গাৰ্গৰ গান অনবৰতে গুণগুণাই থাকে আৰু
তেখেতৰ কণ্ঠ খুব সুন্দর আর সেই আমি আজি এই বিশেষ দিনট তেখেতর সহিত আমি এই অনুষ্ঠান আগবাইছো আর জুবিন গার্গর এই যে জন্মদিন আজি উপজাদিন সেই উপজাদিন দিনত তেখেতর এই অনুরাগী ইয়াদুল আলিয়ে তেখেতলৈ শুভেচ্ছা জ্ঞাপন করেছে।